হৰমায়ে আপোনাক শাৰীৰিক মানসিকভাৱে নিৰ্যাতন চলালে অক সেই নিৰ্যাতন সহ্য কৰি আপোনাৰ যি মৌনতা অৱলম্বন তাৰ বাবে মই লজ্জিত অক হেল্ল' ৰীতা কোনো হৰমায়ে মোক শাৰীৰিক মানসিক নিৰ্যাতন চলোৱা নাই অক পৰ হ'ল দুটা এটা আপুনি আৰু এটা হ'ল বিজু দাদা ইতা কাৰ সফলত বা কইনা আছে সেইটো ভগৱানেহে জানব নামটো বাদ দি তাইৰ নামটো ভৰাবলৈ চেষ্টা কৰি আছে মই তাইক নাজানো দেখিছি তাৰ কামটো মই চব জানো কাৰ ধান্দা কত হৰমাৰ কথাটো মনত পৰিবই দিয়াচোন হয় দাক মনত পৰবই দাক আপোনাৰ যি ইমান সময় ধৰি গোটাই আপি গেলাৰ কথা মনত পৰি আছে একদিন তো বিয়া পাতপাক গেলি মোকো আপুনি চাইছিল মোৰ কথা ঐ কি হ'ল জাত বেমাৰ নিচিনা শুই আছ দেখোন গাটো কিবা ভাল নহয় গাটো বেয়া কিয় নাজানো গাটো মুঠতে ভাল নহয় গা বেয়া হ'লেতো কিবা এটা হ'ব লাগিব কি কিবা এটা হ'ব লাগিব হয়তো মূৰৰ বিষ হ'ব লাগিব নহ'লে গাৰ বিষ হ'ব লাগিব নহ'লে পেটৰ এইবোৰ মোৰ একো হোৱা নাই মুঠতে মোৰ গাটো বেয়া অ' বুজি পাইছোঁ দে কি বুজি পালি তোৰ গা বেয়া হোৱা নাই আচলতে তোৰ মনটো বেয়া হৈছে মোৰ আকৌ মন বেয়া হ'বলৈ কিটো হ'ল আছে আছে কাৰণ আছে কি কাৰণ আছে হৈ যায় হৈ যায় হৈ যায় অ' কেতিয়াবা ক'ব নোৱাৰাকৈ মনটো বেয়া হৈ যায় কেতিয়াবা গাটো বেয়া হৈ যায় কেতিয়াবা বা অন্য কিবা হৈ যায় পিছে আজি মোৰ মনটো বেয়া নহয় দেই গইনা চাব যোৱাৰ বাবে হয় দেউতাই এতিয়া আহি আনন্দত ক'ব বাবা ছোৱালী পচন্দ হৈছে তই চা আৰু হাঁ বুলি ক মই ছোৱালী চাবলৈ যাম পচন্দ হ'ব বিয়া পাতি পেলাম দেউতাক লৈ এটা বেলেগত ভাড়া ঘৰ ল'ম ইমানলৈকে মোৰ মনটো ভালে লাগি আছে কিন্তু ইয়াৰ পিছৰ কণহে অকণমান বেয়া লাগি গ'লো কিয় ইয়াৰ পিছত তই বৰলা হৈ থাকিব লাগিব যে ওৰে তোৰ জীৱন অকলশৰীয়া হৈ থাকিব লাগিব ন' প্ৰব্লেম বিন্দাছ থাকিম বিন্দাছ থাকিব নালাগে পায় জয়শ্ৰীক লৈ আহ কাৰণ সংগীবিহীন জীৱন বৰ কষ্টকৰো মোৰ কাৰণে সংগীবিহীন জীৱনে ভাল মুঠতে কোনো কাৰণতে মই জয়শ্ৰীক আদৰি নলওঁ অ' পালোঁ বুজি পালোঁ দে কি বুজি পালি বুজি পালোঁ দে তোৰ বুদ্ধিটো বুজি পালোঁ দে তই দিনে ৰাতিয়ে মোৰ তালৈ আহিবি আমাৰ এওঁ তোক ক'ব বহক ভাতকেইটা খাই চাওক তই দিনে ৰাতিয়ে দগৰি ভাত খাবি আৰু ইয়াতে ঢেপলাংকে শুই থাকিবি অ' বৰলা তোৰ ঘৰত মই পানী ইংলেছো খাবলৈ যাওঁনে ভাত পানী চব খাব পাৰিবি যেতিয়া এওঁক লৈ মই শহুৰৰ ঘৰলৈ মামা শহুৰৰ ঘৰলৈ যাম সেইকেইদিন পাৰিবি কাৰণ ঘৰটো ৰখিব লাগিব নহয় তাৰপিছত কিন্তু এদিনো নহ'ব দেই দ্ৰব্যভাগ ব্যৱহাৰ কৰা কিমান দিন হ'ল দ্ৰব্য মানে এই ভাগ শৈভাগৰ কথা ক'লো এই ভাগ এই ভাগ তোমাৰ তিনি চাৰি বছৰমান হৈছে তাৰ আগতে তোমাৰ সৰু এভাগ আছিলে তাৰ আগতে তোমাৰ লেণ্ডলাইন ব্যৱহাৰ কৰিছিলোঁ লেণ্ডলাইন অহাৰ আগতে তেতিয়া ফোন ব্যৱহাৰ কৰা নাছিলোঁ এইভাগ নহ'লে চলিব পাৰিবা এইভাগ পাৰিম ফোনটো পাৰিবা অকণমান সময় নেটৱৰ্ক নাইকিয়া হ'লেই এই পানীৰ পৰা উঠাই থোৱা মাছৰ দৰে ধপিলাবলৈ লাগা কিবা এটা ফেচিলিটি পাই আছোঁ হঠাৎ তোমাৰ নোহোৱা হৈ গ'লে প্ৰব্লেম এটা হয় তথাপি নচলাকৈ থাকিব কিয় নোৱাৰিম পাৰিম চলিব পাৰিবা কিন্তু কিছু অসুবিধা হ'ব আচলতে কি জানা দোস্তি আমাৰ যে এই অভ্যাসটো হ'ল জানো তুমি কি বলকি আছা তুমিহে জানা দেই আমাৰ এওঁ কথা কৈছোঁ মানে কাম কৰিবলৈ মালতীক লগোৱাৰ আগতে ঘৰখন ধুনীয়াকৈ চলি আছে এতিয়া কিন্তু ভীষণ অসুবিধা হৈছে আচ্ছা মালতীয়ে কাম এৰি দিলে নি ফোনৰ নেটৱৰ্ক নোহোৱাৰ দৰে তাইও মাজে মাজে নাইকিয়া হয় তেতিয়া অসুবিধা হয় উখৰাম বৰ ভাগ লাগি গ'ল দেই অ' চাখাব দে শুনকচোন এই কাকো কিন্তু একো নক'ব দেই হাম মাৰি মই কাকো নকওঁ আপুনি নক'ব মইতো নকওঁৱেই তে মোক যি ক'বা দিছিল কথাটো অ' সেইটো ক'ব সেইটো ময়ো কওঁ অ' হ'ব দক মুঠতে কথা লৰচৰ হ'বা নালগে সেইটোহে হ'ব দক
আপনালোক আহিলে? অ পালোহি। সোয়ালি কেনে পালে? ভাল ভাল, বড় ভাল সোয়ালি। এ তেনে হলে এবা বড়লা বিয়া ফাইনাল। এ রসুন এটা বাবাই হে জানিব। এ এবা কি হা কইবই? কি বুঝি পাইছে নহয়? এনে সোয়ালি চাই থাকি লিলিমাই কই লাভ নাই। তাকে একটু বিয়া বাৰু কথাটো অলপ চাই চিতি লব লাগিব। রসুন মই বাবা লগত আলোচনা কৰো। আৰু কি কাম বাকী আছে? হয় তোৰো মুচা হল, বাকীকেইটা আৰু মুচবা আছে, আৰু কাপোৰ কেইখন ধুবা আছে। বাচন গেলা? হো বাচন গেলা মই হোম লাষ্টত ধুম বুলি ভাবছিলো, ধোৱা নহল। ঔ আপুনি তাৰমানে অকলে ঘৰকেইটাহে সাজছি, তাৰ বাদে সমস্ত কাম গোটাই বাকী আছে? হা, এই মস্ত ঘৰটো সাৰা মোচা কৰা কম কথা, তাতে মোৰ কেনে কাকলৰবি। মুঠতে যি দেখা গেল আপুনি এই ঘৰটো সাৰাত বাহিৰে বেলেগ একো কাম কৰা নাই। কিয়ৰ আপুনি মোক আধা দিনৰ পইচা দে, পুৰাকে দিব লাগিব। পুৰা পইচা নাপদে মালতী, দহ টকা হ'লেও মই কাটিম। দিব দক, যি দে দিব, আপোনালোকৰ ধৰ্ম এইটো। কামগিলা এতিয়া কোৰ পেৰে আৰম্ভ কৰোঁ দেই, গোটেই বেভাগ লগে দিলাক নহয়, যাওঁ মই কামত ধৰোঁ। তোৰ মই দহ টকা কাটিমে আজি। বাবা অখুইদ আহক আহক। কি কৰি আছাই বাবা? এ নাই, কিতাপ এখন পঢ়ি আছিলো। হেৰি কওকচোন, কওক কইনাৰ বিষয়ে কওক। দেউতাৰে আকো কোৱা নাই? কৈছে, বেয়া নহয় বুলি কৈছে। আৰু আকো কোৱা নাই? তেনেকুৱাই আৰু, কইনা আপোনালোকৰ পচন্দ হোৱা নাই নেকি? কিনো কহে বাবা, সেইটো আপি আৰু কাৰোবাৰ পচন্দ হ'ব। বৌ গতাই দেখাই দৰ্পণে গাই গাড়ীয়ে হাই লাখ প্ৰতি মাহান। তেনেহ'লে ফাইনেল কৰি থৈ আহিব লাগিছিল, আৰু কিমান চাই থাকিব? আমাৰ ফালৰ পৰা ঠিক কৈছোৱে ৰ বাবা, পাছে নাওমান লেঠা লাগছিয়ে বাবা। কি লেঠা? পেহীয়ে লৈ যোৱাটোলৈ মন কৰিছে নেকি? বিজু নেকি? অ বিজুই পাত্তাই পোৱা নাই ৰ, আমাকতো মাতি ফেলে চাহ পানী দিছিয়ে, সেনেতো গুৰুত্বই নিদিলা। মূল কথাটো কিনো? আপি তোৰ এটা ভালপোৱা চলি আছে। এ হ'ল আৰু, অ ধৈৰ্য ধৰ বাবা, ইটাও হ'ব পাৰে ৰ, মাকে কৈছিতো। মাকে আৰু কি ক'ব, কিডাল ক'বলৈ বাকী আছে? আপি তোৰ ভালপোৱা চলিটো চাকৰি নাই নহয়, কিবা লুচি নাকি সেইৰে কাম কৰে। ও মাকে কৈছি, তোৰ চাকৰি থকা দেখা পাই মাকো তোৰ তাতে দিবাৰ মন। ভালপোৱা ল'ৰা এজনে তাৰ চাকৰি নাই নহয়, সি লুচি না চুচিৰহে কাম কৰে। কি লুচি কাম? ও মানুহৰ ঘৰে ঘৰে যি যায় পইচা যি থয়, মল্লি যি পইচা পায়, সেই লুচি না কি? লুচি, লুচি চুচি মই আকৌ অ অ এলুচিৰ কাম কৰে। অ এলআইচি? অ এইটোতো চাকৰি নহয় বাবা, সেইকোন তাৰে মাকো তত্তাতে দিবাৰ মন। সেই এলআইচিত কাম কৰা ল'ৰাজনক মাতি আনি ময়ো লুচি কৰাহে ল'ব লাগিব, নহ'লে এইজনীক বিয়া কৰাই গোটেইখন পয়মাল হ'ব। আকৌ নহয়, কোনোবাই চৰু খুদি চাউল বহাব না? আজিকালি চৰু নাই নহয়, চব প্ৰেচাৰ কুকাৰ। অলপ বহকচোন লুচি, এই বহাটো হ'ব বাৰু। তুমি এটা কাম কৰা, তুমি খাওঁতকে ভাতকেইটা খাই লোৱা। তুমি খালা নাই তিপামান? অ মই ফিটিং। মই হৈছে যদি খাম, নাই হোৱা যদি বৈশ্য দোকানতে মেকুৰী কাৰণে লেখিয়া ৰুটি দুখন মাৰি ল'ম, চলি যাব বুইছা? কি কথা কোৱা হে, তোমাৰ ঘৰত এতিয়ালৈকে ভাত হোৱা নাই নে? নহয় মানে সমস্যাটো হ'ল কি, আজি মালতী আহি পোৱাহি নাই। এ মালতী আহিছি ৰ'ব, ভাত দুপৰা আহিও লৈছি। ৰক্ষা! একো ৰক্ষা নহয় দক, মোৰ গোটেই কাম হোৱাৰ পাছত তাই আহিও লৈছি। তাইৰ কিন্তু এইটো মাহৰ আপুনি দহটা টকা কাটিব লাগিব, শুনছি না নাই? আপুনি দানবীৰ হৈ তাইক দি দিব নোৱাৰে না? আপুনি কি কয় হে, দহ টকা কাটিব খোজে? এ নালাগে, বেয়া কথা হ'ব, পাইনো কেই টকা? এ এখেতাৰ লগতে বৰ দানবীৰ, দেই হে দেই, এনেকেতো লাই পায়। সেই বুলি আৰু দহ টকা কাটিবানে? মই কাটিম বুলি কৈছোঁ না, তাইকো কৈছোঁ মই। তাই মানি লৈছে? হা, তাই মানি নল্লি কেনেকৈ হ'ব হে, মাক আহোন চুটিয়া মাষ্টৰৰ কইনা চাবা গৈছে, সেইক লৈ তাই দেৰিকৈ আহিলি, মই কিয় মানি ল'ম হে? চুটিয়া ছোৱালী চাবলৈ গৈছে নেকি? সেই ধৰিত তাই দেৰি হ'ল, পইচা কাটিমেই, কাম নকৰিলি তাইক কিয় পইচা দিম হে? ৰ'বা ৰ'বা, এটা বুদ্ধি আছে। সকিয়নি এটা কাম কৰক, তাইক অলপ বেছি সময় কাম কৰাই লওক,
তেতিয়া পয়সা কটাতকে অন্তত কথাটো ভাল হ'ব। কি কাম কৰোঁ হে? কি কাম কৰিব মানে? অহ, কাপোৰ কানি একদম ইস্ত্ৰি কৰিব লগা দিয়া হৈ গ'ল। অহ, সেইটো কি কৰোঁ? বলা বলা, মোৰ কেইটামান আছে। আপনালোকে আজি কিন্তু বৰ বয়া কাম কৰিছে। আমাৰ লগত উপৰা উপৰি কৰাৰ কাৰণে আপিৰ কবাত ভাল পাওঁ থকা বুলি কৈছে। সঁচা কথা কৈছে দিয়ক। আজিকালি ছোৱালীবিলাকে নিজে পচন্দ কৰি থয়, নহ'লেনো এইটো বয়সত বৰলাৰ কাৰণে কইনা নাপাওঁনে? বিজুৰ সেই একে অৱস্থা। ইমান ঘূৰা ফুৰা কল্লা, ক'তো এটা পচন্দ কৰিব নল্লা। আজি ৰাতিটোৰ কিন্তু ভাল পাওঁ চলি নাছিল। আপোনালোকে যে আমাৰ লগত উপৰা উপৰি কৰলা, সেই দৰি পিতাকে ঠিক হৈ থকা বুলি কৈছে। অঁ, আপুনি কেনেকৈ জানিলে? পিতেকেতো কৈছিয়ে পাঁচ বছৰে হ'ল ঠিক হৈ আছে। মই আৰু আহোঁতে নবীন দোকানী হাততে সোমলো না, তেওঁহে কৈছে এগিলা চব মিছা কথা। ডাক্তৰ ইঞ্জিনিয়াৰ হ'লি ইত্যাদিলা হৈ এটা মাষ্টৰ এটা দোকানী আমাক কিয় গুৰুত্ব দিব? অ, কথা সেইটোহে নেকি? তথাপিও মাকে কৈছে কেইদিনমান পিছত আমাক খবৰ দিব হেনো। অ, আপোনালোকে সেইটো বিয়া কৰিব পাৰিব, ঢেৰ কেইবছৰমান ৰখা লাগিব। কিয় বা ক'লে? ডাক্তৰ ইঞ্জিনিয়াৰ বিচি নাপলি শেষত ক'ব মাষ্টৰ চাষ্টৰ চাই লাভ নাই, দি দিব লাগিব। অঁ, তেতিয়াতো মাষ্টৰো নাপাব। তাৰে আৰু কেইবছৰমান পিছত আমাৰ বিজুৱং বিয়া কৰিব পাৰিব। অঁ, কিয় বা ক'লে? আপিৰ বয়স হ'লি মাষ্টৰো নাপঢ়িব, তেতিয়া চলি তলি চাই লাভ নাই, দোকানী চোকানী যি আছে তাতেই বিয়া দিব, আৰু তেতিয়া আমাৰ বিজুৱং বিয়া কৰিব পাৰিব। বৰ ধুনীয়া কথা ক'লে দেই আপুনি, সঁচা কথা ক'ল। লাহে লাহে ভাল পাবি দে মাই, পাবি। আজি মই ভাত ৰান্ধিম দে। আপুনিতো ভাত ৰান্ধবয়ে। মই এখন হাতেদি ভাতকেইটা দাঙি খাব পাৰিব নহয় মাই। বেছিকে বিহেচি মাই, ইমান সোপা কাপোৰ ইস্ত্ৰি কৰছো নিবি আব। কষ্টৰ কাম মাহা কিয়ানো কৰিব গৈছা? ও মাই, কষ্ট হলিও কামখিনি কৰি কিন্তু মস্ত মোজা লাগছি। আয়ো লাইকে দে দে দে, পানী নেলো দে। অলুৰি সুতি হৈ থকা আকোযোৰ কাপোৰ ইস্ত্ৰি মাত দিয়াৰ লগে লগে থনথনে হৈ যায় একাগে যুদ্ধৰে। মই এটা কথা ভাবছো হে মাই, মোৰো মেখেলা চাদাৰ লৈ যাওঁ নেকি ইস্ত্ৰি কৰবা? ও মাই, মোৰো দুইযোৰা নিবি দে। এনকে নিবা নৰে, একযোৰ একযোৰকে নিবা লাগিব। ও খুৰী কৈছি মই নিবা খোজাওঁতে এনকে আনবা নৰা, কাৰেণ্টটোৰ কথা আছে না। হাতে আক্ৰহতে মৰে মন্দাল আনিতো ও ৰব নাতেন বুয়ে চাওঁ দে ভাল পাবি। ঐ, বিয়া পাত যদি এনেকৈ ছোৱালী চাই থাকি লাভ নাই, চব এংগেজ হৈ থাকে। কি কৰিব লাগিব? ভাল পাব লাগিব। একো লাভ নাই, কিমান ছোৱালী ভাল পালো। তইতো চব জান, তই মোৰ শৈশৱৰ বন্ধু, এবাৰ হিচাপ কৰি চাচোন। চেগা চুৰকাকে ভাল পাই লাভ নাই, দীপলি ভাল পাব লাগিব। মই জানা তইতো হৰমায়াকে দীপলি ভাল পাইছিলি, বাকীবোৰ চব কেজুৱেল। হ'ব দে হ'ব দে, সুবিধা পালেই হৰমায়াৰ কথা ক। হৰমাৰ কথা সুধিলে মোৰ খং উঠে। খংটো উঠিবই। ঐ, খুৱাই দিওঁহতে চোৱা ছোৱালীজনী কিন্তু ভাল, এইজনীৰ লগতে হোৱা হ'লে ভাল আছিল। পিছে এতিয়াও চান্স আছে ৰ। কি? ছোৱালীৰ দৰা ঠিক হৈ থকা নাই, ডাক্তৰ ইঞ্জিনিয়াৰ বিচাৰি আছে। সিফালে ছোৱালী হ'ল বি এ ফেল, যদি ডাক্তৰ ইঞ্জিনিয়াৰ নাপায় তেতিয়াহ'লে আমাৰ বাবালে বিয়া দিব। এ হ'ল আৰু যা, কি হ'ল? ছোৱালী বি এ ফেল আৰু বি এ পাছ নকৰিলে মইতো বিয়া নকৰাওঁৱেই। লক, বিয়াটো খাবলৈ নাপায় বেঙেনাটোকে পুৰক, তাকে খাওঁ। বৰলা বিয়া হৈছে আৰু এইখন। ও মাই, বিচনা পাল্লাকে দেখোনে? পাল্লু দিয়া, আজি গোটেই বৰ সোনকালতে ভাতকেইটা খালো হে। আকৌ নহয় দে, সোনকালে খালি ঘুমে থাকিলে হ'ল। ও ইটাৰ পৰা ঘুমে থাকিলে দেখোন আধা ৰাতি বাগৰি থাকিব লাগিব। বাগৰিলে কি হ'ল, ঘৰতহে বাগৰিবি। বৌ অ বৌ, ভাত খালি না কি? হাও কণকি দেখোনে, এই ৰাতি খান আপুনি ঘৰ পেৰা ওলালে পেহি। এখন কি বহে ব, মনটো কিবা ভাল লগা নাই। আপোনাৰ আৰু কিহৰ মন বেয়া?
মই বিজুক লগে মায়ে সুতিয়া মাস্টরক লৈ কইনা চাবা গেল ময়ও গেল বিয়া তো নহলে মাজতে মায়ে আর মই আফের বইয়া হেন হলো মই কিয়া বইয়া পামে কোন কি মই হেগলা কথা ধরিয়ে থাকা নাই নাতখিবি বউ হেগলা কথা ধরি নাতখিবি তই আর মই বইয়া হই একতো লাভ নাই বড় কথাক লো বেয়া হই লাভ নাই তোকো মুখ লাগবো মোকো তোক লাগবো লাগবো তো একদিন নহয় একদিন লাগবই এটা খবর অলবর কালি খবর তৈলি এই দুই একদিনের ভিতরতে তোক তো লাগবই কি খবরে খবর তৈললে কালি কম দে আজি নকা কি খবরে মাই ইমান দিনে গোপেই নাকে রাখি আছো আজি আর কি কমে কালি অললে কালি কম হলিও কম নহলিও কম দে কালি হাই লাভ যাও দে মাই ও মাই মো দরজাখান মার আয়ো মাঠে রব যা আইবি তুই উফ রাম কৃষ্ণ এ আমার আ হ্যালো এ কোদ হে মানু ও এ মোর ভাত হইছি ভাত বনাইছু মই ও দুছিলে বনাছন নাই এ বনাইছু তেখেতক লগিয়া বনাইছু এ পাম গাইতে রবা এ তিতে বড় তাকে কই আছে রব পালুহি পালুহি বুলি আধা ঘন্টা ধরি আপনি তাকে কই আছে এ কিতে পাবো পালুহি কোক গেছিল হেডো অরসি এ কোহে কলে গছিল সাম মানে খুকিয়নি তেনুকো একো ডাঙৰ কথা নহয় আসলতে হল কি মোৰ স্কুলৰ কাম এটা টাউনলে যাবলগীয়া আছিল টাউনত গৈ আকৌ মই মানুহ এজন লগ ধৰিম যিজন মানুহক মই লগ ধৰিম সেই মানুহজন আকৌ আমাৰ দুষ্টিৰ বন্ধু সেইকাৰণে দুষ্টিকো মই লগতে লৈ গলো বুজিছেনে তাকেতো হে মই ভাবি আছো কোক গেল কোক গেল হৰা বিছনাৰ ওপৰত থকা কাপোৰ সোপা মালতী ইস্ত্ৰী কৰিছে অ তাই ইস্ত্ৰী কৰিছে বা বৰ ভাল ইস্ত্ৰী কৰিছে দেই তুমিহে কৈ থাকা তাই ইস্ত্ৰী কৰিব নাজানে বুলি কাপোৰ গলা গতে ভালে ইস্ত্ৰী কৰিছে ৰব অ ইস্ত্ৰী তুহে আৰু ভাল নহয় হা কিয় ভাল নহয় কাপোৰ গলা ইস্ত্ৰী হোৱাৰ পাছত অ জিটো পেকেটত হে প্লাষ্টিকৰ পেকেটত ইস্ত্ৰীটো ভৰে থওঁ অ হে গৰম ইস্ত্ৰীটো তাতে ভৰে থৈছি লাভে গিতা কি গৰম গৰম ইস্ত্ৰী একেবাৰে পলিথন খোমা সিল কৰি থৈছে বৰলা কাই ঐ বৰলা কাই বৰলা কাই সোৱালী দেখিলে পছন্দ লাগি যায় পছন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই